আমি আগতে কি গম পাইছিলো যে হিউমেন নার্ভাস সিস্টেম বা মানুহৰ যিটো স্নায়ুতন্ত্ৰ আছে সেইটো কিহেৰে গঠিত বুলি পাইছিলো। তাৰ বেছিক ফাংচনেল আৰু ষ্ট্ৰাকচাৰেল ইউনিটটো কি আছিলে, নিউৰন। নিউৰন মানে যিটো স্নায়ু কোষ থাকে সেইটো আছিলে তাৰ বেছিক ষ্ট্ৰাকচাৰেল বা ফাংচনেল ইউনিট, মানে একেবাৰে মানে সূক্ষ্ম যিটো একক, কাৰ্যকৰী বা গঠনৰ একক বুলি যিটো কোৱা হয়। এগালমান স্নায়ু কোষ লগ লাগিয়ে এটা স্নায়ুতন্ত্ৰ সৃষ্টি হৈছে, মানে বহুত নিউৰন লগ লাগি এটা নাৰ্ভাছ ছিষ্টেম আমাৰ হৈছে। গতিকে ইয়াৰ বেছিক ষ্ট্ৰাকচাৰেল বা ফাংচনেল ইউনিট বুলি ক'লে আমি কি বুজিম, নিউৰন বা স্নায়ু কোষ। আৰু ষ্ট্ৰাকচাৰটো কেনেকুৱা, চাইটন, ডেনড্ৰাইট আৰু এক্সন। এইটো তোমালোকে কি বুলি পাইছা, কোষদেহ আৰু স্নায়ু প্ৰৱৰ্ধক। আৰু স্নায়ু প্ৰৱৰ্ধক এই প্ৰকাৰৰ বুলি সুধিলে কি হ'ব এনচাৰটো, দুই প্ৰকাৰৰ, এটা হ'ব কি ডেনড্ৰাইট আৰু এটা হৈছে এক্সন, হ'বনে? স্নায়ু কোষটো আঁকি ইয়াতে আছে, তোমালোকে চাব পাৰিবা আৰু আঁকি পেলাবা, এইটো ভালকে তোমালোকে আঁকি পেলাবা। ইয়াৰে দেখিছাই তোমালোকে কোনটো কি বুলি কোৱা হয়, এনেকে এনেকে সৰু সৰুকে যে এইবিলাক যে আছে, এইবিলাক মায়োলিন যুক্ত, মায়োলিন আৱৰণী এখন থাকে, মায়োলিন যুক্ত আৰু মায়োলিন নথকা এনেকুৱা দুটা ধৰণৰ পোৱা যায় আচলতে। কিন্তু এনেকে মায়োলিন থাকিলে, মায়োলিনটো থাকে এনেকুৱা ধৰণৰ আৱৰণ থাকে, এইডাল পাইপ নিচিনা যিডাল আছে তাত তোমাৰ কি থাকে, লেয়াৰ লেয়াৰকে থাকে এটা। আৰু এইখিনি হৈছে ডেনড্ৰাইট। ডেনড্ৰাইট কোনখিনি দেখিছানে, এই চুলি নিচিনা মানে ঠাল ঠেঙুলি যিবিলাক ওলাই আছে। আৰু এই ডেনড্ৰাইটবোৰে কি কৰিব পাৰে জানা, ডেনড্ৰাইটবোৰে ইনফৰ্মেশ্যনটো ল'ব পাৰে, কাৰণ ইহঁতৰহে ব্ৰাঞ্চ নিচিনাকে ওলাই আছে। ইনফৰ্মেশ্যন এটা আহিলে, আজ্ঞা এটা আহিলে, কিবা এটা সংজ্ঞা আহিলে, সেই সংজ্ঞাটো কোনে ল'ব, সেই ডেনড্ৰাইটটোৱে ল'ব পাৰে, লৈ পেলাই ইয়াৰ ভিতৰলৈ পঠাব, আকৌ পৰিবহণ কৰি পেলাই ইয়ালৈ গুচি যাব, এটাৰ পৰা এটালৈ যাব। এটাই ল'লেতো নহ'ব, ইয়াত দুখ পালোঁ, হাতৰ এটা অংশত দুখ পালোঁ, তাত থাকিলেই নহ'ব, মানে আমাৰ দুখ পোৱাটো, দুখ পোৱা অনুভৱটো আমাৰ ব্ৰেইনলৈকে হ'ব লাগিব। হ'বলৈ হ'লে আমাৰ এটাই স্নায়ু কোষ নহয় নহয়, এটাৰ পৰা ইটোলৈ, ইটোৰ পৰা সিটোলৈ এনেকৈ এনেকৈ যাব লাগিব। যাবৰ কাৰণে ই যেনিবা ইনফৰ্মেশ্যনটো ইয়াতে ল'লে, ইয়াত ইনফৰ্মেশ্যনটো পালে, ইয়াৰ পৰা বহন কৰি ই এইফালে লৈ যাব। আৰু এই কোণতে আমাৰ কি থাকে, এডাল এক্সন বুলি কয়, এডাল এক্সন দীঘলকৈ যেডাল লৈ গৈছে, আৰু এইখিনিতে চাইনেপ্স, ইয়াতে আকৌ এটা স্নায়ুকোষ লগ লাগিব। দুটা স্নায়ুকোষ য'ত লগ লাগে সেই ঠাইখিনিকে আমি কি বুলি কৈছোঁ, চাইনেপ্স বুলি কৈছোঁ। দুটাৰ মাজৰ এখিনি অকণমান খালী ঠাই নিচিনা বস্তু, সেইটো আমি চাম এতিয়া এইখিনি। আৰু ইয়াতেও এইটো যিহেতু চেল, এটা কোষ, গতিকে ইয়াৰ কি আছে, নিউক্লিয়াছ আছে। গোটেই চেলটো দেখিবলৈ এনেকুৱা, আমি যে আঁকো যে এনেকুৱা এটা চেল নিচিনা নহয়, এই চেলটোৰ আকাৰটো বেলেগ। যেনেকৈ ৰেড ব্লাড চেলৰ আকাৰ বেলেগ, বাটনটোৰ নিচিনা, পেৰাটোৰ নিচিনা, খাবলৈ খুৱাই যে পেৰাটো, খাই পাইছে ন, পেৰা, পেৰাৰ নিচিনা নহয় জানো ৰেড ব্লাড চেলটো, এনেকুৱা ডিস্কখনৰ নিচিনা আৰু, এনেকুৱা টাইপ থাকে বস্তুটো, হয়নে? গতিকে এইটো তোমাৰ কি, মানে এনেকুৱা মানে কি, এনেকৈ ভৰ্তি থাকে এনেকুৱা টাইপৰ চেপেটা, তেনেকৈ ৰেড ব্লাড চেল তেনেকুৱা। ঠিক তেনেকৈ তোমাৰ ডাব্লিউ বি চিটো আকৌ বেলেগ ধৰণৰ অকণমান, তাৰ কোনো নিৰ্দিষ্ট আকাৰ নাথাকে। তেনেকৈ চৰ্বি কোষবিলাক বেলেগ বেলেগ, চব বেলেগ বেলেগ। ইয়াত স্নায়ু কোষৰ আকাৰটো এনেকুৱা ধৰণৰ, এনেকৈ আঁকিব লাগিব। স্নায়ু কোষ বুলি ক'লে তোমালোকে এনেকৈ আঁকি পেলাই কিবা কিবি এক্সন চেকচন য'ত ত'ত দেখাব নোৱাৰা, বুজি পালা? স্নায়ু কোষ আঁকিবলৈ আহেই, প্ৰায় আহে। গতিকে এইটো প্ৰেক্টিচ কৰিবা খুবকৈ দেই, একদম মানে এক দুই মিনিটতে আঁকিব পৰাকৈ প্ৰেক্টিচ কৰিবা, একদম টান নহয়, একেবাৰে ইজি। এতিয়া গোটেইকেইটা বস্তুৰ বিষয়ে দিয়া আছে, লিখিলা নেকি এইখিনি আগৰ ক্লাছত, কোৱাচোন, নাই লিখা? এইটো হৈছে কোষ দেহ, কোষ দেহত কি থাকে, ৱেল ডিফাইণ্ড নিউক্লিয়াছ, চেল বডি, ইয়াত কি থাকে, নিৰ্দিষ্ট এটা কি থাকে, কোষকেন্দ্ৰ থাকে, নিৰ্দিষ্ট কোষকেন্দ্ৰ থাকে, হয়
ইয়াৰ এটা কথা আছে, এইখিনিতে তোমালোকৰ এটা চেণ্টেন্স আছে দেখিছা, চাইটোপ্লাজম উইথ নিচ গ্ৰেনিউল এণ্ড নিউৰোফাইব্ৰিল, হয়নে? এই কথাটো তোমালোকৰ কিতাপত নাই আচলতে, সেইকাৰণে আছামিজত ট্ৰান্সলেশ্যনটো নাই। কিন্তু এই বস্তুটো কি হয়, নিষ্ট মানে এইটো কি চোৱা, নিষ্ট মানে প্ৰটিন চিন্থেচিছ কৰিব পাৰে আৰ ই আৰ। আৰ ই আৰ মানে কি, ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম। ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম মানে কি, তাত ৰাইবজম থাকে, এনেকৈ যে এণ্ডোপ্লাজমিক ৰেটিকুলামবিলাক এনেকৈ এনেকৈ থাকে দীঘল দীঘল পাইপ নিচিনা, আৰু তাতে কি হয় গুটি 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 গুটি, এই যে প্ৰেচাৰ কণ্ট্ৰল কৰিবলৈ চেণ্ডেল এযোৰ পায় যে, গুটি গুটি চেণ্ডেল এযোৰ দেখিছা নাই, দেখিছা নাই চেণ্ডেলযোৰ নীলা নীলা যে চেণ্ডেলবোৰ থাকে যে ওপৰত যে গুটি গুটি, সেই তেনেকুৱা হয় মানে। আমাৰতো নৰ্মেলি চেণ্ডেলবোৰ প্লেইন, তাতে যদি গুটি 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 থাকে তেতিয়াহ'লে সেইটো আমি প্ৰেচাৰ হেৰি কৰাৰ কাৰণে, কণ্ট্ৰল কৰাৰ কাৰণে ইউজ নকৰে জানো। সেই তেনেকৈ এণ্ডোপ্লাজমিক ৰেটিকুলামটো তেনেকুৱা মানে, তোমাৰ পাইপ নিচিনা কিছুমান থাকে নহয়, তাতে যদি স্মুথ হয় তাত ৰাইবজম নাথাকে, যদি ৰাফ হয় সহতা অন্তঃপৰোক্ষ জালিকা তাত কি থাকিব, ৰাইবজম লাগি থাকে। আৰু ৰাইবজমৰ কাম কি, হোৱাট ইজ দ্য ফাংচন অফ ৰাইবজম, কি হয় ৰাইবজমে কি চিন্থেচিছ কৰে, প্ৰটিন চিন্থেচিছ কৰে, প্ৰটিনৰ কাম কৰে, সেইকাৰণে অন্তঃপৰোক্ষ জালিকা কি বুলি কয়, আৱৰণৰ জীৱোৎপত্তি, মেমব্ৰেন বায়'জেনেছিছ। আমাৰ চেলৰ যিটো ষ্ট্ৰাকচাৰ, চেলৰ যিখন মেমব্ৰেন, চেল মেমব্ৰেনখন কেনেকৈ গঠন হৈছে, চেল মেমব্ৰেনখন কেনেকৈ গঠন, কিহেৰে গঠন হৈছে, ফসফোলিপিডস, মানে লিপিড আৰু প্ৰটিন দুটা বস্তুৰে গঠন হৈছে, এটা হৈছে লিপিড আৰু এটা প্ৰটিন। আমাৰ তোমালোকৰ ক্লাছ নাইনত পঢ়াওঁতে মই ষ্ট্ৰাকচাৰ দেখাইছিলোঁ, এনেকৈ এনেকৈ দেখাইছিলোঁ যে মনত আছেনে, চেলৰ যিটো ষ্ট্ৰাকচাৰ, বাহিৰৰ যিখন মেমব্ৰেন আছে সেই মেমব্ৰেনখন এনেকুৱা এনেকুৱা, এইবিলাক লিপিড এনেকৈ থাকিব, ঢেৰ লিপিড থাকিব, এইটো এটা। এই তোমালোকে এখন, ল'ৰাবিলাকে প্ৰায় ইউজ কৰে এখন ফণি আছে, ভুলকৈ ফণিখন যে এনেকৈ এনেকৈ আছেনে, মোৰ আছে, ল'ৰা ছোৱালীবিলাকেও ইউজ কৰিব নোৱাৰে চাগে সেইখন, ইমান এটা কৰে নকৰে নাজানো আৰু দেই, ল'ৰাবিলাকে ইউজ কৰে সৰু চুলিত ভাল হয়, সেই চেপেটা ফণিখন চব গুটি গুটি থাকে যে এনেকৈ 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 এইবিলাক থাকে, সেই ফণি দুখন তোমালোকে মুখামুখিকৈ লৈ পেলাই যদি জাপি দিয়া, তেনেকুৱা ষ্ট্ৰাকচাৰ হ'ব, তেতিয়া সেইটো কি হ'ব, এই প্ৰটিন মানে লিপিডৰ যিটো ষ্ট্ৰাকচাৰ, আমাৰ চেল মেমব্ৰেনৰ ষ্ট্ৰাকচাৰটো হ'ব, বুজিলা, লিপিডবোৰ তেনেকৈ থাকে, এফালে ওপৰৰ পৰা এনেকৈ থাকে এটা লেয়াৰ, আকৌ তলৰ পৰা এটা লেয়াৰ থাকে, তেনেকৈ গোটেই চেল মেমব্ৰেনটো গঠন হৈছে, এনেকৈ আঁকিলোঁ যে এইটো এটা লেয়াৰ বুলি ধৰিব পৰা, তেনেকৈ তলৰ পৰাও আকৌ এটা লেয়াৰ থাকিব, এনেকৈ ধৰণে এনেকৈ লেয়াৰ থাকিব, দুটা লেয়াৰ জাপ খাই আছে, তেতিয়াহ'লে প্ৰটিনবোৰ ক'ত আছে, এইবোৰতো লিপিড বুলি কৈছোঁ, তেতিয়াহ'লে প্ৰটিনবোৰ ক'ত থাকিব, প্ৰটিনবোৰ থাকিব এই ইয়াৰ মাজে মাজে সোমাই থাকে, যদি চুলি আচোৰোতে যদি ওকণিবোৰ এলাই তেতিয়া এই মাজে মাজে সোমাই যাব নহয়, এই তেনেকুৱা হয় আমাৰ প্ৰটিনবিলাক, বুজি পালা, মাজে মাজে চুলিৰে চিঙি আহিলে চুলিবোৰ সোমাই থাকে, তেনেকৈ আমাৰ প্ৰটিনবোৰ সোমাই থাকে লিপিডবিলাকৰ মাজত, ক্লিয়াৰ হৈছেনে? গতিকে আল্টিমেটলি কি বুজিলা, আমাৰ যিমান কোষ আছে সেইবিলাক গঠন হ'বলৈ কি লাগে, প্ৰটিন আৰু লিপিড লাগে, সেইকাৰণে যে হেৰি কৰে যে বডি বিল্ডাৰবিলাকে যে মাছল বিল্ডিং কৰোঁতে বা জিম কৰোঁতে কি কৰে, প্ৰটিন শ্বেক খায়, প্ৰটিন খাই যে কেলে খায়, মাছল বনাবৰ কাৰণে প্ৰটিন লাগে বুলি কয় নে, এনেই প্ৰটিন শ্বেক নাখালেও তুমি প্ৰটিন থকা বস্তু খাবই লাগিব, নট অনলি মানে জিম কৰা মানুহবিলাক, অকল বডি বিল্ডাৰ্ছবিলাকে বুলি নহয়, তোমালোকৰ এতিয়া গ্ৰ'থ এজ, তোমালোকৰ এতিয়া হাই গ্ৰ'থ হ'ব, তোমালোকে এইটো ষ্টেজত যদি প্ৰটিন নোখোৱা তেতিয়াহ'লে নহ'ব মানে, এতিয়া তোমালোকে অকল ভাত খালেই নহ'ব, আলু পিটিকা ভাত, তাত প্ৰটিন নোপোৱা একেবাৰে, বহুত ল'ৰা ছোৱালীয়ে যে আলু পিটিকা ভাত খাই ভাল পায়, সেইকাৰণে গ্ৰ'থটো ভালকৈ নহয় আল্টিমেটলি, আলু পিটিকা ভাতটো লাগিলে তুমি বজাৰৰ তুমি বেয়া বস্তু একোৱেই নোখোৱা লাগে, বেয়া বস্তু মানে ইন দ্য চেন্স ফাষ্টফুড বা চিপছ টিপছ তোমালোকে বোলে একোৱেই নোখোৱা, সেইবোৰতো একো খাই নাথাকে বাৰু, সেইবোৰতো খুৱায়ে, সেইখিনিতো ফেটছহে, কিন্তু আল্টিমেটলি লিপিড মানেও ফেট দেই, কিন্তু বস্তুটো কি, তুমি অকল ভাতকেইটা খালে নহ'ব, ভাত দাইল খালেও নহ'ব, দাইলতো প্ৰটিন বহুত কমকৈহে থাকে, ভাত দাইলৰ লগত তুমি যদি ডিমো দুটা খোৱা বা এটা খোৱা তেতিয়া তাত তুমি কি পাবা, প্ৰটিন পাবা, বুজি পালা, যদি তোমালোক ভেজিটেৰিয়ান নাখায় বোলে প্ৰটিন তেনেকুৱা বোলে নাখায় তেতিয়াহ'লেও তোমালোকে চয়াবিন হ'লেও খাব লাগিব, যদি গোটেই সপ্তাহটোত যদি অকল আলু পিটিকা ভাত, আলু পিটিকা ভাত, আলু ভাজি ভাত, ভাত দাইল সেইদৰে খাই থকা নহয়, নাহি হয়েগা, নহ'ব তেনেকৈ, বুজি পালা, কি খাব লাগিব তেতিয়াহ'লে, খোৱা বস্তুবিলাক কি থাকিব লাগিব, সেইকাৰণে যে আগতে খোৱা মানুহবিলাকৰ চাবাচোন কিটচেনত এখন লিষ্ট থাকে, আজি সোমবাৰে কি বনাব, মঙলবাৰে কি বনাব, সেইবিলাক অন্ধবিশ্বাস নিচিনা লাগে আমাৰ,
মানে লিষ্ট থাকে আগৰ দিনৰ ককা আইতাহঁতৰ আগতে বা যেনেকে এনেকে লিষ্ট থাকে, আজি আমুক, আজি তামুক, আজি এমুক খাব নাপায়, ৰাতি শাক খাব নাপায়, এইবিলাক যে কয় যে ৰাতি শাক কিয় খাব নালাগে, তাত চেলুলোজ থাকে, ডাইজেষ্ট নহয় সোনকালে, সেইকাৰণে ৰাতি খাব নালাগে। দিনত তুমি বেছিকে হেভি বস্তু খাব লাগে, মাংস চাংস এনেকুৱা ধৰণৰ বস্তু খালে দিনত খালে ভাল, ৰাতি খালে ইমান ঠিক নহয়, মানে ৰাতি লাইট কৰিব লাগে ডিনাৰ সদায়। ৰাতি শুয়ে থাকিবা, শুওঁতে এনাৰ্জি লাগে নি শুবলে? নালাগে ন শুবলে এনাৰ্জি, ৰাতি ৰাতি শুবলেতো এনাৰ্জি মানুহক নালাগে, অকল ফাংচনখিনি চলি থাকিব পাৰিলেই হ'ল ভোক নলগাকে, ৰাতি তাতে উঠি পেলাই আকৌ বিস্কুট খাব লগা নহয়। সেইকাৰণে সদায় কি খাবা, প্ৰটিন থকা বস্তু খাবা, অ'টছ ভাল বস্তু, অ'টছ, অ'ট মিল, বিস্কিট এনেকুৱা টাইপ বস্তুবিলাক যে সেইবোৰ ভাল বস্তু, কৰ্ণফ্লেক্সটো ভাল বস্তু, কিন্তু কৰ্ণফ্লেক্সতকে আমাৰ যে মুড়ি পায় যে কৰ্ণফ্লেক্সটো চাহী আৰু এইবিলাক মানে অকণমান ৰয়েল টাইপ, মানে আমি মানুহে ফেঞ্চি বস্তু ভাল পায়, কৰ্ণফ্লেক্সতকে বেছি হেলদি জানা আমাৰ যিটো মুড়ি, একে টাইপ বস্তু নহয় জানো, চকোজতকে মানে চকোজ কৰ্ণফ্লেক্স এইবিলাকতকে এই আমাৰ যিবোৰ মুড়ি ভীমভিটা এইবিলাক শুনিছা নাই, নাই শুনা চাগে তোমালোকে, শুনিছা, কিন্তু সেইবিলাক মানে কি হয় বেছি হেলদি সেইবিলাক বস্তু। তাৰপাছত এইবিলাক যে হেৰি খায় যে হৰলিক্স, ইমান গ্ৰাম প্ৰটিন আছে, এইবোৰ চেনিয়ে থাকে তাতে, চাবাচোন বৰ্ণভিটা এক গিলাচত তুমি গুলিছা, চেনি দিলেও সি মিঠা হয়, তাত চেনি থাকে, অকণমান ৰং থাকে, অকণমান কিবা চকলেট থাকে, আমি যে চকলেটবোৰ যে খাওঁ যে চকলেটবিলাক তাত লিখাই থাকে চাবা কিমান পাৰ্চেণ্ট চকলেট থাকে, 30-40% চকলেট থাকে, এই এলকহল নিচিনা, এলকহল খাই যে মদ খাই যে মানুহবিলাকে, সেইটো কি হয় আল্টিমেটলি, বেছি পাৰ্চেণ্টেজ নাথাকে নহয় তাত, লেবত থকা ইথানলটো 95% পিয়'ৰ, 99% পিয়'ৰ, যিটো ৰেড বুল থাকে তাত 7% থাকে, যিবোৰ মানুহে মদ খায় সেইবিলাকত 30-40% থাকে। সেইকাৰণে চেনিটাইজাৰ বনাম বুলি ভাবিলে যদি সেই মানে খোৱা মনেৰে বনায় মানে চেনিটাইজাৰটো, তেতিয়াহ'লে বৰ এটা কামত নাহে, মানে বস্তু তেনেকুৱা। এতিয়া মানে কি মানে বস্তুবোৰ তাত পাৰ্চেণ্টেজটো বহুত কম থাকে, যেনেকৈ চকলেট, চকলেটৰ মই কি ক'লো 30-40%, যিটো ডাৰ্ক চকলেট তিতা হয় যে তাত 70% ওপৰত থাকে, সদায় 60-70% ওপৰত থকা চকলেট খাব লাগে, বুজিপালা, তাত যে 30-40% আছে, 30% চকলেট দি বাকীখিনি কি আছে মানে চেনি আছে, চেনিহে খাই আছোঁ আমি, তাৰমানে চেনি খোৱাই ভাল, চেনিত অকণমান তোমালোকে কফি পাউডাৰ মিক্স কৰি লোৱা, কোনটো পিয়'ৰ চকলেট জানা, কোকো পাউডাৰ যে, কোকো পাউডাৰ চিনি পোৱা নাই, নোপোৱা, চকলেট কেকবোৰ যে বনায় যে কোকো পাউডাৰ যিটো পাউডাৰ যিটো চকলেট থাকে সেইটো পিয়'ৰ চকলেট, 100-99 অলমষ্ট 99% তাত পিয়'ৰ চকলেট থাকে, কাৰণ টেষ্টটো তিতা হয় সেইটো বস্তু ডাইৰেক্ট যদি খোৱা, এই তেনেকুৱা এই বস্তুবিলাক মানে। এতিয়া ইয়াত কি হ'ল, চেল মেমব্ৰেন আমাৰ যিটো প্ৰটিনৰ পৰা গৈ পেলাই ল'লেগৈ বস্তু, আল্টিমেটলি প্ৰটিন থকা বস্তু তোমালোকে খাব লাগিব, যিবিলাক বস্তুৰ পৰা তুমি হাই প্ৰটিন পোৱা, হাই প্ৰটিন বস্তু যেনেকৈ চয়াবিন এটা গুড চ'ৰ্চ অফ প্ৰটিন, পনীৰ এটা গুড চ'ৰ্চ অফ প্ৰটিন, প্ৰটিন তাৰপিছত চয়া পনীৰ থাকে সেইবিলাক তোমাৰ, যিটো তোমাৰ মানে এনিমেলৰ পৰা নাপায়, টফু, টফু বুলি কয় এটা, চয়া বুলি, চয়া পনীৰ বুলি কয় মানে, সেইটো তোমাৰ মানে পনীৰটো কেনেকৈ বনায়, গাখীৰৰ বস্তুৰ পৰা নবনায় জানো, আজিকালি এটা ডায়েট খুব ফেমাছ হৈছে, শুনিছা নাই জানো তোমালোকে, ভেগান ডায়েট, ডায়েট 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 থাকে ন, এনেকৈ কিটো ডায়েট কিবা ডায়েট এনেকৈ নকৰে জানো, সেইবিলাক মানে এনেকুৱা মানে কিছুমান ডায়েট এনেকুৱা আছে যিবিলাক তোমাৰ মানে কাৰ্বহাইড্ৰেটটো নাখায়, ভাত খালে মানুহ শকত হয়, ৰুটি খালে মানুহ শকত হয়, ভাত ৰুটি এইবিলাক খালে, সেইকাৰণে সেইবোৰ নাখায়, সেইবোৰ নোখোৱাকৈ বাকী বস্তু খায় মানে, সেইটো কিটো ডায়েট মানে। তাৰপাছত তোমাৰ কি থাকে, এটা থাকে তোমাৰ ভেগান, ভেগানটোত কি কৰে, ডায়েট বুলি নহয় ভেগান ফ'ল' কৰে, যেনেকৈ ভেজিটেৰিয়ান, ভেজিটেৰিয়ান মানুহবিলাকে কি নাখায়, মাছ মাংস নাখায়, ডিম নাখায়, কিন্তু গাখীৰ খায়, এনিমেলছৰ পৰা পোৱা বস্তু খায় নহয়, পনীৰটো ক'ৰ পৰা পায়, গাখীৰৰ পৰা নবনাই জানো পনীৰটো, সেইটো খায়, কিন্তু ভেগান যোনবিলাক হয় সিহঁতে এনিমেলৰ পৰা পোৱা একো বস্তুৱে নাখায়, যেনেকৈ তুমি পনীৰ খাব নোৱাৰা যদি ভেগান ডায়েট ফ'ল' কৰে, ডায়েট নহয় মানে এইটো এটা মানে ফ'ল' কৰে ন, মানুহে যেনেকৈ নন ভেজ খায়, নন ভেজ চবেইটো নাখায় ন, যদি ভেজিটেৰিয়ান হয় কোনোবা আকৌ এগিটেৰিয়ান মানে চিকেন আৰু হেৰি নাখায়, ফিছ এইবিলাক নাখায় কিন্তু ডিম খায়, সেইবিলাক এগিটেৰিয়ান বুলি কয় মানে, এগ খায় মানে সিহঁতে, বুজিবলা, কিন্তু যিবিলাকে তোমাৰ ভেগান ফ'ল' কৰে সিহঁতে না ডিম খাব, না গাখীৰ খাব, না কিবা পনীৰ খাব, একোৱে নাখায়, তেতিয়া প্ৰটিন ক'ৰ পৰা পাব, যদি সেইবোৰ নাখায় তেতিয়া ক'ৰ পৰা পাব, তেতিয়া সিহঁতে মানে চয়াবিনটো হ'লেও খাবই লাগিব, চয়াবিনৰ হাই প্ৰটিন থাকে, খালি চয়াবিন বহুত বেছি খোৱা বেয়া, হৰমনেল ইমবেলেঞ্চ হয়, আৰু নহ'লে এইটো পনীৰটো, পনীৰ নিচিনা এটা টফু বুলি এটা বস্তু পায় সেই বস্তুটো খাব লাগিব,
সেইকাৰণে তোমালোকে যি খোৱা বস্তু থাকে তোমালোকৰ ডেইলি ৰুটিনত, মাছ মাংস খালে প্ৰব্লেম নাই, মানে মাছ মাংসত কি থাকে, প্ৰটিন থাকে, গুড চ'ৰ্চ অফ প্ৰটিন, বিশেষকৈ চিকেন মানে যিটো হয়, যে গম পোৱা নহয় খোৱা নহয় তোমালোকে, সেইটো তোমাৰ কি হয় তাত প্ৰটিন থাকে। এনেওতো চিকেন খাই ভালেই পায়, যোনে চিকেন খাইতো চবেই ভালেই পায়, হয়নে? কোনটো বেয়া নাপায়, সেইটোৱে, সেইটো তাতে কি হয় প্ৰটিন থাকে, হাই প্ৰটিন মানে। এতিয়া সেই প্ৰটিনটো কিয় দৰকাৰ, কাৰণ সেইটোৱে কি কৰে আমাৰ চেলবিলাক বিল্ড আপ কৰে। চেলটো যদি প্ৰটিনে বনায় তেতিয়াহ'লে সেই চেলটো বনিবৰ কাৰণেও কি খাব লাগিব, প্ৰটিন চ'ৰ্চ খাব লাগিব ন আমি, তেতিয়াহে আমাৰ চেলটো বনিব। গতিকে কোনোবাই যদি জিম কৰে তাত প্ৰটিন খোৱাটো কিয় দৰকাৰ, মাছল বিল্ডিং কৰিছে তেতিয়া মানে প্ৰটিন হেৰি মাছল বিল্ডিং মানে তেতিয়া হ'ব লাগিব ন, মাছল কেনেকৈ বনিব, মাছল কেনেকৈ বনিব, মাছল বনিবলৈ হ'লে কি খাব লাগিব, প্ৰটিনটো খাবই লাগিব তেতিয়া, কাৰণ তেতিয়াহে তোমাৰ চেল বাঢ়িব, মানে এটা চেলৰ পৰা দুটা চেল হ'ব লাগে, সেই নতুনকৈ চেলটো হ'বৰ কাৰণেও কি লাগিব, প্ৰটিন লাগিব। আৰু সেই প্ৰটিন চিন্থেচিছ আমাৰ বডিয়ে অট'মেটিকেলি কৰিবই পাৰে, বহুত বহুত কেইটা প্ৰটিন আমাৰ বডিয়ে চিন্থেচিছ কৰে। যেনেকৈ আমি প্ৰটিন বাহিৰৰ পৰা খাবলৈ মই তোমালোকক কৈ আছোঁ, ইভেন ইফ তুমি প্ৰটিন নোখোৱাওঁ তেতিয়াও কি হ'ব, তোমাৰ বডিয়ে চিন্থেচিছ কৰিব। এতিয়া আলু ভাজি ভাত খোৱা ল'ৰা ছোৱালীকেইটা বোলে একেবাৰে নাবাঢ়িলেগৈ, তেনেকুৱাতো নহয় ন, সিহঁতেও বাঢ়ি বাঢ়ি যায়তো, বুজি পালা? মানে কি হয় কেনেকৈ বাঢ়ি যায়, মানে প্ৰটিন চিন্থেচিছ কৰে, বডিয়ে নিজেও প্ৰটিন চিন্থেচিছ কৰে, কিন্তু ডেফিচিয়েঞ্চি হৈ যায় যে ভিটামিন বা এইবিলাক যে মেডিচিন খাবলগীয়া হয়, সেইটো কেলৈ হয়, কাৰণ চব প্ৰটিন চিন্থেচিছ কৰিব নোৱাৰে, 20টামান আছে যিকেইটা চিন্থেচিছ কৰিব পাৰে, বাকী চববিলাক কৰিব নোৱাৰে। সেই নোৱাৰাখিনি কি কৰিব লগা হয়, আমি খাব লগা হয় এক্সট্ৰাকৈ বাহিৰৰ পৰা, বডিয়ে চিন্থেচিছ কৰে। আৰু সেই চিন্থেচিছটোৱে কোনে কৰে, ৰাইবজমে কৰে, আৰু ৰাইবজমে কৰিবৰ কাৰণে আমাৰ স্নায়ুকোষৰ পৰা, মানে স্নায়ুকোষবিলাক মানে এনেইটোতো তোমাৰ ধৰা নৰ্মেলি যিবোৰ কোষ আছে তাত কি আছে, আমাৰ চেল নিউক্লিয়াছ আছে, নিউক্লিয়াছৰ ভিতৰত ডি এন এ আছে, নিউক্লিক এচিড আছে, সেইবিলাক আছে, ডি এন এবিলাকে কি কৰিব পাৰে, প্ৰটিন চিন্থেচিছ কৰিবৰ কাৰণে ৰাইবজমক হেল্প কৰে। কিন্তু যিবোৰ স্নায়ুকোষ তাত নিষ্ট বুলি এটা বস্তু আছে, নিষ্ট এইটো, সেই নিষ্টবিলাকে কি কৰিব, প্ৰটিন চিন্থেচিছত হেল্প কৰিব। মই ইয়াত তোমালোকক এনেকৈ হেৰি কৰি নিদিওঁ, মানে ইয়াতে একো তেনেকৈ লিখাই নিদিওঁ, কাৰণ তোমালোকৰ বহুত বেছিকৈ দৰকাৰ নাই, খালি জাষ্ট বুজিলে হ'ল বস্তুটো, লিখিব পাৰিবা, অসমীয়াত তেনেকৈ লিখিব নিলিখিলেও হ'ব, মানে খালি বুজি থোৱা, জানি থোৱা এটলিষ্ট। নিষ্ট নামৰ কিছুমান বস্তু আছে, নিউৰোফাইব্ৰিল নামৰ কিছুমান বস্তু আছে, নিউৰোফাইব্ৰিলটো লিখা আছে নেকি, থিন হেয়াৰ লাইক ষ্ট্ৰাকচাৰ ইন চাইটোপ্লাজম, এইবোৰ কি বস্তু, স্নায়ু কোষৰ গঠনটো বেলেগ নহয় জানো, সেইকাৰণে তাত নিজ থাকে, ৰাইবজমক দিব মানে বস্তুটো। এনেই তোমাৰ নৰ্মেলি কোষটো এনেকুৱা, ইয়াৰ ভিতৰত চেলটো আছে, ইয়াৰ পৰা তোমাৰ ৰাইবজমটো ওলাব, ওলাই পেলাই ইয়াত তোমাৰ ইয়াতে ঢেৰ এনেকৈ এনেকৈ কি আছে, এণ্ডোপ্লাজমিক ৰেটিকুলাম আছে, তাত লাগি যাব, তাৰ পৰা ঢেৰ ভেচিকেল আছে, সৰু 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 এনেকুৱা পাইপ আছে, ভেচিকেল আছে, কিবা কিবি আছে, সৰু সৰু চুলি তুলি টাইপ বস্তু আছে, সেইবিলাকে লৈ যাব পাৰে বাকী কোষবিলাকত। কিন্তু স্নায়ুকোষৰ গঠনটো অকণমান বেলেগ, নিউৰনটো অকণমান বেলেগ ধৰণৰ, গতিকে তাত কি থাকে, নিজ থাকে, প্ৰটিন চিন্থেচিছ কৰিব, আৰ ই আৰ মানে ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলামক দি দিব চিন্থেচিছ কৰি পেলাই, তাৰপাছত সেইবিলাকে কেনেকৈ ট্ৰান্সপৰ্ট কৰিব, এই নিউৰোফাইব্ৰিলবিলাকৰ হেল্পত বেলেগ বেলেগ জেগালৈ লৈ যাব, হ'বনে? গতিকে সেইটো হৈ গ'ল। এতিয়া ডেনড্ৰাইট বুলি লিখি লোৱা, ডেনড্ৰাইট ডেনড্ৰাইটটো কি হয়, ডেনড্ৰাইটটো কেনেকুৱা পাইছিলা তোমালোকে, এইটো ষ্ট্ৰাকচাৰটো, এইবোৰ ডেনড্ৰাইট নহয় জানো, ক'ৰ পৰা ওলাইছে, যিটো চাইটন আছে চাইটনৰ পৰাই ওলাইছে ডেনড্ৰাইটটো। গতিকে কোষ দেহৰ পৰা ওলোৱা, লিখা কোষ দেহৰ পৰা ওলোৱা, কোষ দেহৰ পৰা ওলোৱা সৰু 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 চুটি, সৰু কমা চুটি, চুলি সদৃশ পদাৰ্থ, তাৰপাছত লিখিবা কি কৈছে, ৰিচিভ ইম্পালচেছ ফ্ৰম আউটচাইড এণ্ড পাছ টু দ্য চাইটন,
মই কৈছিলোঁ নহয় ডেনড্ৰাইটবিলাক এনেকৈ ব্ৰাঞ্চ নিচিনাকৈ ওলাই আছে, গতিকে ইনফৰ্মেশ্যনটো কোনে ল'ব? ডেনড্ৰাইটে লয়, মানে বাহিৰৰ যিটো সংজ্ঞা, বাহিৰৰ যিটো উদ্দীপনা, সেই উদ্দীপনাটো কোনে গ্ৰহণ কৰিব? এই ডেনড্ৰাইটবিলাকে ল'ব, যিটো মানে ইম্পালছ আহিব সেইটো, আৰু লৈ পেলাই ক'লে লৈ যায় চাইতনক দি দিয়ে, কুশদেহক দি দিব। সেইটোকে লিখা এতিয়া, নিকটৱৰ্তী কোষৰ পৰা, নিকটৱৰ্তী কোষৰ পৰা স্নায়ু বাৰ্তা সংগ্ৰহ কৰে, নিকটৱৰ্তী কোষৰ পৰা স্নায়ু বাৰ্তা সংগ্ৰহ কৰে আৰু স্নায়ু কোষৰ ক্ষুদ্ৰ স্নায়ু ফাঁকেৰে এবিধ ৰাসায়নিক পদাৰ্থৰ জৰিয়তে বৈদ্যুতিক প্ৰেৰণা সৃষ্টি কৰে। হ'ল, বুজি পালানে বস্তুটো? কি কৰিব লাগিব? মানে মই কি কৈছিলোঁ যে এটাৰ পৰা এটালৈ যেতিয়া ইনফৰ্মেশ্যনটো যায়, সেই ইনফৰ্মেশ্যনবোৰ কেনেকৈ যায়? বৈদ্যুতিক প্ৰেৰণা হিচাপে যায়, এটা এটা মানে ইম্পালছ হিচাপে যায় বুলি কৈছিলোঁ। এটা মানে কাৰেণ্টৰ শ্বক লাগিলে যেনেকৈ কাৰেণ্টটো যেনেকৈ যায়, কাৰেণ্টটো যায় যে কাৰেণ্টবোৰ কেনেকৈ যায় জানো, ইলেক্ট্ৰন ইলেক্ট্ৰনকৈ নাযায় জানো, তেনেকৈ আমি যদি ইনফৰ্মেশ্যন এটাও পাওঁ মানে সেই ইনফৰ্মেশ্যনটো কেনেকৈ পায়? বৈদ্যুতিক সংকেত হিচাপেহে যায়, মানে বৈদ্যুতিক সংকেত মানে প্লাছ মাইনাছ যেনেকৈ যায় তেনেকৈহে আমি ইনফৰ্মেশ্যনটো আমাৰ বডিটো যায়। সেইটো এটা ইনফৰ্মেশ্যন যাব লাগিবতো, কিবা এটা নিয়মত যাব লাগিব। কেনেকৈ? এতিয়া ধৰা চুইচটো দিলোঁ, কাৰেণ্ট আহিলে, ফেনখন ঘূৰিলে, তেনেকৈ হোৱা নাই জানো? আমাৰ জড় বস্তুবিলাকৰ ক্ষেত্ৰত তেনেকৈ হয়, জুইৰে পুৰিলে বা হাতখন চিকুটিলোঁ, ইনফৰ্মেশ্যনটো গৈ পেলাই ব্ৰেইনত পালেগৈ। সেইটো কেনেকৈ পাবগৈ? সেই তেনেকৈ ধৰণে এই চিকুটাৰ কাৰণে কিবা এটা বৈদ্যুতিক সংকেত সৃষ্টি হ'ব শৰীৰৰ ভিতৰত, সেইটোৱে গৈ পেলাই পায়গৈ। ব্লাড ট্ৰেভেল নহয়তো, ব্লাড যায় জানো? তেতিয়া ব্লাডৰ নিচিনাকৈ ট্ৰেভেল হয় জানো বস্তুটো? তেনেকৈ নাই হোৱা, আমি উশাহ লৈছোঁ, আমাৰ গেছটো গৈছে। এইবোৰ এটা এটা মেচিন মানে, গম পাইছা? চব বেলেগ বেলেগ মেচিন। হাৰ্টৰ কামবোৰ কৰিলে ব্লাডে লৈ যাব, অক্সিজেন লৈ গৈছে ব্লাডে, অক্সিজেন নিশ্চয় ভিতৰলৈ হেৰাল লৈ গৈছোঁ, ডিঙিৰ হেৰাল লৈ গৈছোঁ, ট্ৰেকিয়া দি লৈ গৈছোঁ। তেনেকৈ আকৌ অক্সিজেনটো হাৰ্ট পোৱা পাছত আকৌ ট্ৰেকিয়া দি নাযায় আৰু, গোটেই ইয়ালে আমাৰ আঙুলিলে, আমাৰ ভৰি আঙুলিলে, আমাৰ গালে, সেইটো ট্ৰেকিয়া দি নাযায় নহয়, কিহেদি গৈছে? ব্লাডে লৈ গৈছে। সেইকাৰণে টাইম লাগে অকণমান, ব্লাডে লৈ যায়। কিন্তু এতিয়াতো এইটো বস্তু তোমাৰ ব্লাডে নিলে নহ'ব ন, খুব ফাষ্ট ট্ৰেভেল হ'ব লাগিব। চুইচ দিয়াৰ পৰা এঘণ্টা পাছত ফেনখন ঘূৰিলে হ'ব জানো? নহ'ব। কিন্তু খোৱাৰ এঘণ্টা পাছত হজম হ'লেও হ'ব, খোৱাৰ দেৰিকৈও হজম হয় ন, বহুত দেৰিকৈ হজম হয়, খাওঁতে হজম হ'বলৈ বহুত টাইম লাগে, পাচন হ'বলৈ, ডাইজেষ্ট হ'বলৈ বহুত টাইম লাগে। কিন্তু জুয়ে পুৰিলে, হাতখন চিকুটিলোঁ, দেখিলোঁ বস্তু এটা, সেইটো ইনফৰ্মেশ্যন যাবলৈ খুব সোনকালে হয়। কেনেকৈ সোনকালে হয়? কাৰণ সেইটো এটা কি? বৈদ্যুতিক সংকেত। ডাইৰেক্ট গেছ চুইচটো দিলোঁ, ফেনখন চলিলে, তাৰমানে কি? ইলেক্ট্ৰিচিটি পাছ হৈ গৈ পাই গ'লগৈ ফেনখনৰ ওচৰলৈকে মানে, আৰু সেইখনেই কনভাৰ্ট হৈ গৈছে মানে। তেনেকৈ আমাৰ ইয়াতো খুব সোনকালে হয় কাৰণে এইটো কথা কোৱা হৈছে। ডেনড্ৰাইট লিখিলা চবেই? এতিয়া একশ্যনটো লিখা, মই এইখিনি মোহাৰি দিম দেই।
ৰবা অকণমান। লিখা একশন বুলি লিখা। এলং থ্ৰেড লাইক ষ্ট্ৰাকচাৰ এৰাইজিং ফ্ৰম, এলং নহয় দেই এইটো, এ লং, চৰি, এ লং থ্ৰেড লাইক ষ্ট্ৰাকচাৰ এৰাইজিং ফ্ৰম চাইটন। কি হ'ব তেতিয়াহ'লে? কোষ দেহৰ পৰা ওলোৱা, কোষ দেহৰ পৰা ওলোৱা কোষ দেহৰ পৰা ওলোৱা এডাল দীঘল চুলি সদৃশ গঠন। হেজ ফাইব্ৰাছ ব্ৰাঞ্চেছ এট দেয়াৰ এণ্ডছ কল একশ্যন এণ্ডিংছ। এইটো চোৱা, শেষ হ'ল যে, শেষ হোৱাৰ লগে লগে কি ওলাইছে? হীৰা হীৰা নিচিনা, এনেকৈ চুলি নিচিনা ওলাইছেনে? সেইটোকে একশ্যন এণ্ডিং বুলি কয়। লিখাচোন, একশ্যনৰ শেষ প্ৰান্তত, একশ্যনৰ শেষ প্ৰান্তত, একশ্যনৰ শেষ প্ৰান্তত কিছুমান আঁহযুক্ত, কিছুমান আঁহযুক্ত শাখা থাকে, আঁহ নিচিনা ওলাই থাকে আৰু, ফাইবাৰ নিচিনাকে, সেইটো কথা কৈছে। আৰু সেইখিনি বেলেগ এটা হেৰিৰ কি হয়, চাইটনত আকৌ লাগি থাকে। এটা কোষ আৰু এটা কোষ লগ লাগি থাকে নহয়, যদি দূৰত থাকে তেতিয়া ইনফৰ্মেশ্যনটো যাব জানো এটা পাই তালে? নাযাব। সেইকাৰণে ওচৰা ওচৰিকে সি লাগি থাকিব লাগিব। এডাল ধৰা গোটেই স্নায়ু কোষটো আকৌ এডালৰ পৰা আকৌ এনেকে লাগিব, এই চিষ্টেমটো মানে, এইটো এটা স্নায়ু কোষ আকৌ এইটো এটা স্নায়ু কোষ, তেনেকে হাত দুখন দি ধৰি ল'লে এনেকে যেনেকুৱা হ'ব। সেইটো একশ্যনৰ শেষ প্ৰান্তত কিছুমান আঁহযুক্ত শাখা থাকে। হ'ব, ইয়াৰ পাছত আহিলে চাইনেপছ, যাক আমি চাইনেপছ বুলি কওঁ, সেইটো এটা ইম্পৰ্টেণ্ট বস্তু। লুজ কানেকশ্যন বিটুইন টু নিউৰন, য'ত লগ লাগে, য'ত লগ লাগে। আমি হাত দুখনে যদি এনেকৈ ধৰোঁ, দুইখন হাতে যদি আমি লুজকৈ ধৰোঁ, তেতিয়াহ'লে কি বুলি কৈছে, লুজ কানেকশ্যন, মানে আমি একদম মুঠি মাৰি ধৰা নাই দুখন হাত, আমি লুজকৈ এনেই জাষ্ট আঙুলিকেইটা লগাই থৈছোঁ, তেতিয়া সেইটো কি হ'ব, চাইনেপছ হ'ব। এটাৰ পৰা এটালৈ ট্ৰেভেল হ'ব কাৰণে এইখিনি জেগা। লিখাচোন, ৰ'বা দেই, মোহাৰি লওঁ এইকণ পটককৈ, লিখা চাইনেপছ বুলি লিখা। অসমীয়াটো ইয়াক চাইনেপছ বুলিয়ে কয়। কি লিখিবা? লুজ কানেকশ্যনছ বিটুইন টু নিউৰনছ, মানে দুটা নিকটৱৰ্তী কোষৰ, নিকটৱৰ্তী মানে দুটা ওচৰা ওচৰি কোষৰ কথা কৈছে, দুটা নিকটৱৰ্তী স্নায়ু কোষৰ মাজৰ, দুটা নিকটৱৰ্তী স্নায়ু কোষৰ মাজৰ সংযোগী পথ, সংযোগী পথ, বুজি পাইছা, দুটা ওচৰা ওচৰি কোষ সংযোগ কৰিছে, সেইকাৰণে সংযোগী পথ বুলি কৈছে। কণ্ডাক্ট ইম্পালছেছ এৱে ফ্ৰম চাইটন। চাইনেপছটো কি, চাইটনটো কি আছিলে, কোষ দেহ, কোষ দেহৰ পৰা চাইনেপছলৈ দূৰত্ব এটা আছে, কোষ দেহৰ পৰা চাইনেপছলৈ অহা মানে কি বুজিবা, যে ইনফৰ্মেশ্যনটো দূৰলৈ লৈ গৈছে, আকৌ কোষ দেহলৈ যাব, আকৌ দূৰলৈ যাব, আকৌ কোষ দেহলৈ যাব, আকৌ দূৰলৈ যাব, তাৰমানে কণ্ডাক্ট ইম্পালছেছ এৱে ফ্ৰম চাইটন, সংকেতটো কোষ দেহৰ পৰা দূৰলৈ দূৰলৈ লৈ যায়গৈ। লিখা, ৰাসায়নিক পদাৰ্থসমূহ, বা বৈদ্যুতিক সংকেত চাইনেপছৰ মাজেৰে পাৰ হৈ যায়, বা ইয়াৰ মাজেৰে পাৰ হৈ যায়।
এইটো কথাই তোমালোকে লিখিব লাগিব দেই। এটা স্নায়ুকোষৰ পৰা বেলেগ এটা স্নায়ুকোষলৈ সংকেত কেনেকৈ প্ৰবাহিত হয়, এটা নিউৰনে কেনেকৈ বেলেগ এটা নিউৰনলৈ কি কৰি লৈ যায়, ইনফৰ্মেশ্যন কেনেকৈ বা ইলেক্ট্ৰিক ইম্পালছ কেনেকৈ লৈ যায়, সেইটো এইটোৱে লিখিব লাগিব তোমালোকে। চাইনেপ্সৰ সহায়ত যে লৈ যায়, প্ৰথমতেতো ক'লা কেনেকৈ সৃষ্টি হয়, ক'ত ক'ত সৃষ্টি হয়। তোমাৰ প্ৰথমতে কোষদেহলৈ আহিব, কোনে লৈ আনিব, ডেনড্ৰাইটে লৈ আনিব, লৈ আনি কোষদেহক দিলে, তাৰপাছত এক্সনৰ মাজেৰে গ'ল, এক্সনৰ প্ৰান্তত কি আছে, কিছুমান আঁহযুক্ত শাখা আছে, কিছুমান কি আছে টাৰ্মিনেলত, তাত কিছুমান ফাইবাৰ লাইক ষ্ট্ৰাকচাৰ আছে, হেয়াৰ লাইক ষ্ট্ৰাকচাৰ, একশ্যন এণ্ডিং বুলি কৈছোঁ আমি, একশ্যনৰ শেষ প্ৰান্তৰ কথা কৈছোঁ, তালৈ যাব ইনফৰ্মেশ্যন। তাৰ পৰা ক'ত যাব, চাইনেপ্সত যাব, চাইনেপ্সত কেমিকেল হিচাপে যায় বস্তুটো, চাইনেপ্সত আকৌ কেমিকেল হিচাপে যাব, আকৌ কেমিকেলখিনি আকৌ ডেনড্ৰাইডত কিহে কি হিচাপে ল'ব, কেমিকেল হিচাপে যায় বস্তুটো, কিন্তু ডেনড্ৰাইডে আকৌ কি হিচাপে লয়, বৈদ্যুতিক সংকেত হিচাপে লয়। মানে চাইনেপ্সটো এনেকুৱা এটা বস্তু যিয়ে ৰাসায়নিক সংকেতক আকৌ বৈদ্যুতিক সংকেতলৈ পৰিৱৰ্তন কৰি দিব, বৈদ্যুতিক সংকেতটো আহিব, আকৌ ৰাসায়নিক পদাৰ্থ হ'ব, আকৌ ৰাসায়নিক পদাৰ্থৰ পৰা বৈদ্যুতিক সংকেত হ'ব, তেনেকৈ চলি থাকে। ৰাসায়নিক আৰু বৈদ্যুতিক দুটা প্ৰকাৰে চলি থাকে, এটা কেমিকেল আৰু এটা ইলেক্ট্ৰিক ইম্পালছ। মানে স্নায়ু কোষটোৰ ভিতৰত সি ইলেক্ট্ৰিক ইম্পালছ হিচাপেই যাব, যেতিয়া চাইনেপ্স পাবগৈ সি কি হৈ যাব, ৰাসায়নিক হৈ যাব বস্তুটো, ৰাসায়নিক পদাৰ্থ কেমিকেল হৈ যাব। আকৌ সি ডেনড্ৰাইটে কি হিচাপে ল'ব, ইলেক্ট্ৰিক ইম্পালছ হিচাপে ল'ব। সেইকাৰণে আমি কি পাইছিলোঁ ফাৰ্ষ্টতে, যে তোমালোকক কৈছিলোঁ মই কথাটো, স্নায়ুকোষৰ বা হেৰিবিলাক যে লিমিটেশ্যন পঢ়িছিলোঁ, যে অসুবিধাখিনি কি আছিলে, ৰৈ ৰৈ যায় ইনফৰ্মেশ্যনটো, হয়নে, কণ্টিনিউৱাছ যাব নোৱাৰে, কেলৈ যাব নোৱাৰে, এবাৰ ইলেক্ট্ৰিক এবাৰ ৰাসায়নিক, এবাৰ ইলেক্ট্ৰিক এবাৰ ৰাসায়নিক, এনেকৈ এনেকৈ গৈ থাকে, কাৰণে সি ৰৈ ৰৈ যায় বস্তুটো। হৈছে এতিয়া লিখা লিখা মানে এইখিনিটো হৈয়ে গ'ল চাইনেপ্সৰ কথাখিনি। এইটো চোৱা, দেখা পাইছানে, ধৰিব পাৰিছে আখৰিতা, ইনফৰ্মেশ্যন ডিটেকশ্যন এণ্ড ইম্পালছ কণ্ডাকশ্যন বাই নাৰ্ভ চেল, ইনফৰ্মেশ্যন এনেকৈ লিখা, স্নায়ুকোষৰ বাৰ্তা সংগ্ৰহ, বাৰ্তা মানে ইনফৰ্মেশ্যন ডিটেক্ট কেনেকৈ কৰিব, সেইটোৱে ইনফৰ্মেশ্যন ডিটেকশ্যন। আৰু উদ্দীপনা প্ৰেৰণ, ইম্পালছ কণ্ডাকশ্যন, উদ্দীপনাটো বা ইম্পালছটো কেনেকৈ প্ৰেৰণ কৰিব। মই যে এইমাত্ৰ ক'লোঁ কথাখিনি এজ এ হ'ল চামাৰাইজ কৰি দিয়া আছে ইয়াতে, বুজি পালা, চেপ্টাৰটো অকণমান কমপ্লিকেটেড হয় কিন্তু আগতকৈ, হয় নহয়, বাকীকেইটাতকৈ হয় নহয় অকণমান, সেইকাৰণে পঢ়িবও লাগিব ভালকৈ। চাবা দেই ইয়াত কি লিখা আছে চোৱাচোন, ডেনড্ৰাইটত কি হয়, কেমিকেল ৰিয়েকশ্যনটো ষ্টাৰ্ট হৈ যায়, আৰু কেমিকেল ৰিয়েকশ্যনটোৰ পৰা কি সৃষ্টি হয়, বৈদ্যুতিক প্ৰেৰণা, ইলেক্ট্ৰিক ইম্পালছ ষ্টাৰ্ট হৈ যায়। কেনেকৈ লিখিবা, ফাৰ্ষ্ট লিখা ডেনড্ৰাইট, ডেনড্ৰাইট লিখিলা, তাৰপৰা এনেকৈ দীঘলকৈ দিবা নহয়, এই কাষতেই লিখা তোমালোকে, ৰাসায়নিক বিক্ৰিয়া আৰম্ভ, ৰাসায়নিক বিক্ৰিয়া আৰম্ভ, কেমিকেল ৰিয়েকশ্যন কি হৈ যায়, ষ্টাৰ্ট হ'ব, কেমিকেল ৰিয়েকশ্যন ষ্টাৰ্ট হৈ কি কি সৃষ্টি কৰিব, বৈদ্যুতিক প্ৰেৰণা সৃষ্টি, ইলেক্ট্ৰিক ইম্পালছ প্ৰডাকশ্যন, প্ৰডিউচেছ ইলেক্ট্ৰিক ইম্পালছ, বৈদ্যুতিক প্ৰেৰণা সৃষ্টি হ'ল ডেনড্ৰাইটে ইনফৰ্মেশ্যনটো কাক দিব, ডেনড্ৰাইটটো লাগি আছিলে বাহিৰত, কোষদেহৰ বাহিৰত লাগি আছিলে, হয়নে, ইনফৰ্মেশ্যনটো কাক দিব, চাইটন বা কোষদেহ দিবনে, কোষদেহক দি দিলে, কোষদেহে কি কৰিব, বৈদ্যুতিক সংকেত হিচাপে ল'ব বস্তুটো, ইলেক্ট্ৰিক ইম্পালছ বুলি লিখিছে সেইকাৰণে বৈদ্যুতিক সংকেতটো লৈ যাব, কালৈ নিব, একশ্যনলৈ নিব, একশ্যনেও কি নিব, বৈদ্যুতিক সংকেতে নিবনে, লিখি দিয়া, বৈদ্যুতিক সংকেত, তাৰপাছত একশ্যন এণ্ডিংছ বা তেনেকৈ কেনেকৈ লিখিবা, একশ্যনৰ প্ৰান্তীয় শাখা,
একশনৰ প্ৰান্তীয় শাখা একশন এণ্ডিংছ ইয়াত আকৌ কি হৈ যাব কি হ'ব ইয়াতে একশনৰ প্ৰান্তীয় শাখাতে কি আছে সাইনেপছ আছে নহয় তাৰ আকৌ কি হৈ যাব ইলেক্ট্ৰিক ইম্পালছটো কেমিকেললৈ সলনি হৈ যাব মানে বৈদ্যুতিক সংকেত কিহলৈ সলনি হ'ব এতিয়া লিখা বৈদ্যুতিক সংকেত ৰাসায়নিক পদাৰ্থলৈ সলনি হয় এই কাষৰতে লিখিবা দেই এইটো মোৰ ইয়াতে ইমান যোৰা নাই যেতিয়া ৰাসায়নিক পদাৰ্থলৈ সলনি হ'ব সি কিহলে কলৈ যাব তেতিয়া বস্তুটো চাইনেপছলৈ যাব এইখিনিতে লিখা চাইনেপছ বুলি চাইনেপছ অতিক্ৰম কৰে লিখিব লাগিব একশনৰ প্ৰান্তীয় শাখা তাৰ পাছত তোমালোকে লিখিবা একশনৰ প্ৰান্তীয় শাখাৰ পৰা মই লিখি দিছোঁ দেই এইখিনি তোমালোকৰ লিখি হ'ল লিখি লোৱা পটককৈ লিখি লোৱা ক্ৰছ চাইনেপছ ৰিচ আনাডাৰ নিউৰন ক্ৰছ চাইনেপছ ৰিচ আনাডাৰ নিউৰন আকৌ কোনে ল'ব মানে ডেনড্ৰাইটে ল'ব চাইনেপছটো ক্ৰছ কৰিব আৰু কোনে ল'ব ডেনড্ৰাইটে লৈ ল'ব ইটো স্নায়ুকোষৰ ডেনড্ৰাইটে চাইনেপছৰ পৰা লৈ ল'ব আকৌ তাত কি কৰিব ইলেক্ট্ৰিক ইম্পালছলৈ সলনি কৰি দিব হ'ল ডেনড্ৰাইটতে কি হয় কেমিকেল ৰিয়েকশ্যনটো ষ্টাৰ্ট হৈ পেলাই ইলেক্ট্ৰিক ইম্পালছলৈ সলনি হৈ যায় বৈদ্যুতিক সংকেতলৈ সলনি হৈ যায় তোমালোকে লিখা একশ্যনৰ প্ৰান্তীয় শাখা চাইনেপছ অতিক্ৰম কৰে ইয়াৰ এই তলত লিখিব লাগিব এইকণত চাইনেপছ অতিক্ৰম কৰে এই ক্ৰছ চিনডাল লিখি পেলাই তলত লিখিব লাগিব একশ্যনৰ প্ৰান্তীয় শাখাৰ তলত কাষতটো এইটো লিখি চাই বৈদ্যুতিক সংকেত ৰাসায়নিক পদাৰ্থলৈ সলনি হয় তলত লিখিব লাগিব যে এনেকৈ আহিব নহয় কাৰ্চিনডাল ওপৰৰ পৰা আহিব নহয় ইয়াত লিখিবা চাইনেপছ অতিক্ৰম কৰে চাইনেপছ অতিক্ৰম কৰে হ'ল চাইনেপছৰ পাছত ই ক'ত যাব নিকটৱৰ্তী স্নায়ুকোষলৈ প্ৰেৰণ কৰে নিকটৱৰ্তী স্নায়ুকোষলৈ প্ৰেৰণ কৰে দেখিছেনে ইয়াতে ক'ৰ পৰা লৈছে ইনফৰ্মেশ্যনটো মাছিলবিলাকৰ পৰা ইনফৰ্মেশ্যনটো লৈছে বা মাছিলবিলাকলৈ পঠাই দিছে ইনফৰ্মেশ্যনটো একশ্যন এণ্ডিঙৰ পৰা আহি পেলাই লাষ্টত গৈ পেলাই মাছিল ফাইবাৰবিলাক মাছিল ফাইবাৰ মানে যিবিলাক আমাৰ পেশী কোষবোৰ থাকে তাক দি দিছে মানে এবাৰটো ইনফৰ্মেশ্যনটো লৈ যায় ব্ৰেইনলৈ আকৌ ঘূৰাই যেতিয়া লৈ আহে পেশী কোষকে দিয়ে মাছিল ফাইবাৰক দিয়ে ইনফৰ্মেশ্যনটো যে হাতখন কুচাই আনা আঁতৰাই অনা তেতিয়া ইনফৰ্মেশ্যনটো কাক দিব পেশী কোষবিলাকক দিব গতিকে পেশীলে লৈ গৈছে ইনফৰ্মেশ্যন এইটো দিছা হ'ল ক্লিয়াৰ হৈছে এইখিনিলৈকে পইণ্টকেইটা এইটো চোৱা কণ্ডাকশ্যন অফ ইম্পালছেছ ইজ এন ইলেক্ট্ৰ'কেমিকেল ফেনোমেনা মানে ৰাসায়নিক মানে বৈদ্যুতিক সংকেত যে প্ৰেৰণ কৰে বা সংকেত বা প্ৰেৰণা এই গোটেই বস্তুখিনি যে যায় এফালৰ পৰা এফাললৈ কিবা এটা মানে কথাৰ যে আমি ইনফৰ্মেশ্যনটো পালোঁ সেই প্ৰচেছটো কেনেকুৱা বুলি কৈছে ইলেক্ট্ৰ'কেমিকেল প্ৰচেছ বুলি কৈছে মানে বৈদ্যুতিক ৰাসায়নিক বিক্ৰিয়া ইলেক্ট্ৰ'কেমিকেল মানে ইলেক্ট্ৰিকো হয় আৰু কেনেকুৱা হয় কেমিকেলো হয় গতিকে লিখা প্ৰেৰণা চলাচল কৰাটো এটা প্ৰেৰণা চলাচল কৰাটো প্ৰেৰণা ছোৱালীৰ নাম নহয় এটা বৈদ্যুতিক থাকে নহয় ছোৱালীৰ নাম প্ৰেৰণাই চলাচল বোলে কেলে কৰে ইলেক্ট্ৰিচিটি পাছ হয় সেইকাৰণে কৰে প্ৰেৰণা চলাচল কৰাটো এটা বৈদ্যুতিক ৰাসায়নিক প্ৰক্ৰিয়া হ'ল এইটো এটা কি হ'ব বৈদ্যুতিক সংকেত ইলেক্ট্ৰিক ইম্পালছ মানে বৈদ্যুতিক সংকেত আৰু এইটো কি হয় ৰাসায়নিক বিক্ৰিয়া কেমিকেল ৰিয়েকশ্যন
হল নে হল নহয়, এইটো দুটা প্ৰক্ৰিয়া বুলি যে কৈছোঁ, বৈদ্যুতিক ৰাসায়নিক প্ৰক্ৰিয়া, ইলেক্ট্ৰ'কেমিকেল প্ৰচেছ, বৈদ্যুতিক ৰাসায়নিক প্ৰক্ৰিয়া। ইয়াৰ পাছৰ যিখিনি আছে চোৱা, ছিষ্টেম কেইটা আছে, মানে আমাৰ ছিষ্টেম নাৰ্ভাছ ছিষ্টেমকৈ আমাৰ তিনিটা ভাগত একচুৱেলি ভগাই থোৱা আছে। ইয়াত দুটা লিখা আছে কিন্তু আচলতে তিনিটা ভাগত ভগাই থোৱা আছে। হয়, তোমালোকৰ কিতাপত দুটাই আছে, স্পেচিফিকেলি দুটাই আছে, কিন্তু তিনি নম্বৰটো জানি থোৱাটো ভাল কাৰণে মই লিখাই দিম। এতিয়া খালি এই দুটাটো লিখা, প্ৰথমতে চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম মানে কি হ'ব, কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ লিখা, কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ। কেতিয়াবা তোমালোকক এনেকৈ নিদি চি এন এছ বুলি দিব পাৰে, চি এন এছ, এইটো চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম, চি এন এছ। তাত কি কি আছে, মেইন বস্তুকেইটা আৰু কেন্দ্ৰীয় মেইনকেইটা কি হ'ব, মস্তিষ্ক মানে ব্ৰেইন, তাৰপাছত মস্তিষ্ক বা মগজু বুলি দিব পাৰে, আৰু তাৰপাছত কি আছে, স্নায়ু ৰজ্জু, স্নায়ু ৰজ্জু, স্পাইনেল কৰ্ড, যিডাল বেকবনে যিডাল প্ৰটেক্ট কৰি ৰাখিছে সেইডাল স্নায়ু ৰজ্জু, ঢেৰ থাকে। চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম, মস্তিষ্ক আৰু স্পাইনেল কৰ্ড বা স্নায়ু ৰজ্জু। আৰু এইটো কি হ'ব, পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেমটো প্ৰান্তীয় স্নায়ু তন্ত্ৰ। প্ৰান্তীয় স্নায়ুতন্ত্ৰ, ইয়াত আকৌ কি কি সোমাই আছে, কৰোটীয় স্নায়ু, কৰোটীয় স্নায়ুবোৰ ক'ৰ পৰা ওলায়, ব্ৰেইনৰ পৰা ওলায়, সেইবোৰ ব্ৰেইনৰ পৰা ওলোৱা। আৰু এটা সোমাই আছে কি, স্পাইনেল ক্ৰেনিয়েল নাৰ্ভছ বুলি কয়, ক্ৰেনিয়েল নাৰ্ভছ, সেইবিলাক ক'ৰ পৰা ওলায়, ব্ৰেইনৰ পৰা ওলায়, মস্তিষ্কৰ পৰা ওলায়। আৰু স্পাইনেল নাৰ্ভছ মানে ক'ৰ পৰা ওলাব,
স্পাইনেল কর্ড, গতিকে ক পৰা ওলাব, স্নায়ু ৰজ্জুৰ পৰা ওলোৱা স্নায়ু, লিখাচোন, স্নায়ু ৰজ্জুৰ পৰা ওলোৱা স্নায়ু। কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ কিহেৰে গঠিত? মস্তিষ্ক আৰু স্নায়ু ৰজ্জু, ব্ৰেইন আৰু স্পাইনেল কৰ্ড, আৰু ক্ৰেনিয়েল নাৰ্ভছ এণ্ড স্পাইনেল নাৰ্ভছেৰে কি গঠিত হৈছে? পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেম, কৰোটীয় আৰু স্নায়ু ৰজ্জুৰ পৰা ওলোৱা স্নায়ুৰে প্ৰান্তীয় স্নায়ুতন্ত্ৰ গঠন হৈছে। তেতিয়াহ'লে আৰু এটানো কি থাকিব? আৰু এটা কি আছে লিখা? স্বয়ংক্ৰিয় স্নায়ুতন্ত্ৰ, স্বয়ংক্ৰিয় স্নায়ুতন্ত্ৰ। এই কি লিখিলো? স্নায়ুতন্ত্ৰ মানে কি হ'ব? ANS, অট'মেটিক নাৰ্ভাছ ছিষ্টেম, অট'মেটিক নাৰ্ভাছ ছিষ্টেম। ইয়াত কি থাকে? এটা হৈছে সিম্পেথেটিক, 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 মানে এনেকে অসমীয়াটো একেই দেই, সিম্পেথেটিক, সিম্পেথেটিক, আৰু এটা কি? পেৰাসিম্পেথেটিক, পেৰাসিম্পেথেটিক, সিম্পেথেটিক। এই দুটা মিলি পেলাই কি হৈছে? স্বয়ংক্ৰিয় স্নায়ুতন্ত্ৰ গঠন হৈছে। পেৰা, পেৰা নাথাকে তাত, মানে যেনেকে তোমাৰ হেৰি পঢ়িছিলা, তোমালোকে ব্লাড পঢ়িছিলা নহয়, ব্লাডৰ বিষয়ে, তেজৰ বিষয়ে পঢ়িছিলা, তাৰ লগতে কি আছিলে? লিম্ফ আছিলে নে? লিম্ফ আছিলে, লসিকা, লসিকাৰ কথা পাইছিলা। লসিকাবিলাকে কি কৰে? তেজৰ লগতে এক্সট্ৰাকে থাকে বুলি কৈছিলো, সেইবিলাকে কি কৰে? থাকি, তেজে থাকি যোৱা বস্তু কিছুমান সি কঢ়িয়াই কঢ়িয়াই লৈ আনে, সেইবিলাক আছিলে কি? লসিকা আছিলে, হয়নে? এতিয়া সেইখিনি, এতিয়া ইয়াত তোমাৰ কি হয়, সিম্পেথেটিক আৰু পেৰাসিম্পেথেটিকটোৱে কি কৰিব? আমাৰ যিটো স্নায়ুতন্ত্ৰ আছে সিহঁতেতো গোটেই কামখিনি কৰিছেই, কিন্তু তাৰ মাজে মাজে সৰু সুৰা কিছুমান বস্তু লৈ যাব লগা হয় নহয়, গোটেই শৰীৰটোৰ ভাৰসাম্যতা বজাই ৰাখিবৰ কাৰণে এই পেৰাসিম্পেথেটিক আৰু সিম্পেথেটিকে হেল্প কৰে। হ'ব, ইয়াত ডিটেইলছত নালাগে, এইটো তোমালোকৰ ইমান ডিটেইলছত দৰকাৰ নাই, জাষ্ট নামটো জানি থ'লে ইনাফ মানে হৈ যাব। বাৰু, এতিয়া আমি এফালৰ পৰা মস্তিষ্কৰ বিষয়ে চাই যাওঁ দেই। মস্তিষ্ক, ব্ৰেইন, এইটো লাগে নহয় আমাক, ব্ৰেইনটো সবৰে আছে, আছেনে নাই সবৰে ব্ৰেইন? কাৰোবাৰ নাই নি আকৌ, গোটৰ নাথাকে? মগজু বা মস্তিষ্ক, হয়, মগজু বা মস্তিষ্ক, সেইটো কি হ'ব? ব্ৰেইন। এতিয়া কি হয়? কোঅৰ্ডিনেটিং চেণ্টাৰ অফ দ্য বডি, কোঅৰ্ডিনেটৰ, কোঅৰ্ডিনেটৰ মানে কি? এটা কিবা এটা কাম হ'বলে এটা মেইন মানুহ লাগিবই, চব সমন্বয় ৰক্ষা কৰি থাকিব লাগিব, চব ইনফৰ্মেশ্যন, যেনে ক্লাছত ক্লাছটো ঠিকে থাকে থাকিবলে ক্লাছ কেপ্টেইন থাকে, থাকে নাথাকে তোমালোকৰ? তাকে, সেই তেনেকে আমাৰ ইয়াতে কেপ্টেইনটো কোন? আমাৰ ব্ৰেইনটো। কি বুলি লিখিবা এতিয়া? শৰীৰৰ মুখ্য সমন্বয় কেন্দ্ৰ, মুখ্য সমন্বয় কেন্দ্ৰ, মুখ্য সমন্বয় কেন্দ্ৰ, মুখ্য সমন্বয় কৰিব,
আৰু ই কিহেৰে গঠিত বুলি কৈছে, কিমানেৰে, কিমানটা দিছেনে? 10,000 মিলিয়ন, বেছি নহয়, 10,000 আৰু 10 লাখ মান মিলিয়ন সাবস্ক্রাইবার যেনেকে হয়, 1 মিলিয়ন, 2 মিলিয়ন, তেনেকে 10,000 মিলিয়ন নিউরনেরে আমার মস্তিষ্কটো গঠিত। জাস্ট ইমাজিন, মনতে আর লৈ যাবা, কি লিখিবা এতিয়া, 10,000 মিলিয়ন স্নায়ু কোষেৰে গঠিত। আৰু ৱেইটটো কিমান বুলি কৈছে, মানুহৰ মগজ দুটৰো এটা ৱেইট আছে, 1.3 কেজি ওজন, 1.3 কেজি, 1 কেজিতকে বেছি। আলু 1 কেজি কিনিলে কিমান হয়, 1 কেজি 300 গ্ৰাম, আমাৰ মগজুটো সিমান, তেনেহলে ৱেইটটো ফিল নহয় কেলে, অলমোষ্ট অকমান একেই হয় আৰু, মানে এইটো এভাৰেজ লৈছে, ৱেইটটো এভাৰেজ, মানে এনেকে দেখাব পাৰা তোমালোকে, এইটো এনেকে এপ্ৰক্সিমেট, মানে এইটো কেলে হয়, আমি ফিল কৰোঁ নেকি আমাৰ মূৰত 1 কেজি ওজনৰ বস্তু এটা আছে বুলি, ফিলটো নকৰোঁ, সেইটো এটা বস্তু হয়, এটাটো বস্তু হয় বাৰু, কিন্তু সেইটো আমি ফিল নকৰাৰ এটা কাৰণ আছে। তোমালোকক এতিয়া কোৰ্চবিলাকত বস্তুবোৰ উঠাই উঠাই নজনাকৈ পেলাইছে বহুত বস্তু, ক্লাছ 9ত যোৱা বছৰ তোমালোকক উঠাই দিলে মহাকৰ্ষণৰ লাষ্টৰ ফালে বস্তুবোৰ উঠাই দিলে, আৰ্কিমিডিছৰ প্ৰিন্সিপলটো উঠাই দিলে। এতিয়া আৰ্কিমিডিছৰ প্ৰিন্সিপলটো ইউৰেকা ইউৰেকাৰ কাৰণে আৰ্কিমিডিছ ফেমাছ নহয় জানো, চৌবাট চাটত সোমাই যাওঁতে যে পানীখিনি ওলাই গৈছিলে, কেলে হেৰি ৰজাৰ মুকুটটো সোণ হয়নে নহয়, পিয়ৰ হয়নে নহয় সোণৰ চেক কৰিব দিছিলে, যদি চেক কৰিব নোৱাৰে সোণত দিব, মানে তেওঁ মৰিব আৰু, চেক কৰিব নোৱাৰিলে তেওঁ মৰিব, ভাবাচোন, তেওঁটোতো আৰু মানে দিনে ৰাতিয়ে তেওঁৰ ভাত পানী টোপনি চোপনি নাই আৰু। ৰাতি এদিন কি হ'ল, এই চৌবাট চাটত তেওঁ গা ধুই থাকোঁতে সোমাই গ'ল, মানে সোমাই যোৱাৰ লগে লগে মানে গা ধুবলৈ মানে তাতে পৰি দিলে, মানে চৌবাট চাটত মানে কি আৰু গা ধুৱে নহয়, সেনেকুৱাবিলাক দেখিছাই নহয়, সেনেকুৱা বাথটাববিলাক, বাথটাব আৰু, আমাৰ এতিয়া ইয়াতে মানে বাচ্চাবিলাকক বেছিকৈ ইউজ কৰা হয় সাধাৰণতে, চবৰে ঘৰ নাথাকে আৰু, ভাল ভাল ঘৰবিলাকত থাকিব আৰু, তেনেকুৱা কথা আৰু। এতিয়া সেইটো এতিয়া কি হয়, তাত তোমাৰ বাথটাবত তেওঁ বাথটাবত গা ধুৱে, কিন্তু বাথটাবটো ফুল আছিলে, বাথটাবত গা ধুবলৈতো ফুল পানী লৈ জানো নহয়, অলপমান কমকৈহে লয়, তেতিয়াহে মানুহটো সোমালে ফিলাপ হ'ব। তেওঁ ফুলত সোমাই যাওঁতে কি হয় গ'ল, ফুল মানে ফুল পানী মানে ভৰ্তি পানীত সোমাই যাওঁতে পানী পৰি গ'ল, মানে সেইটোতে তেওঁ মানে তাৰ ৰিজনটো পাই গ'ল, ৰিজনটো কি পালে, যিটো পালে মানে ৰিজন, সেইটো ৰিজন পোৱাৰ কাৰণে ওলাই আহিলে বাথৰুমৰ পৰা চিঞৰি চিঞৰি, ইউৰেকা ইউৰেকা ইউৰেকা, চাপৰ চাপৰ এইপিনাকে ওলাই আহিলে, সেইকাৰণে তেওঁ ফেমাছ আকৌ সেই কাহিনীটো, ইউৰেকা ইউৰেকা মানে পাই গ'লো পাই গ'লো বুলি, ইউৰেকাটো বহুত ফেমাছ, সেই ইণ্টাৰষ্টেলাৰ মুভিখনতো ছোৱালীজনীয়ে কিবা এটা ছল্ভ কৰি পেলাই ইউৰেকা ইউৰেকা বুলি কয়, ইউৰেকা বুলি কয়, এইটো বাথৰুমৰ কিছু কাহিনী নাই, তোমাৰ কি হয় ইউৰেকা বুলি কৈ পেলাই ওলাই আহে যে, সেই কাহিনীটোত কি হয় একচুৱেলি, সোণৰ মুকুটটো তাত ডুবাই দিলে, তোমালোকে যদি আৰ্কিমিডিছৰ কাহিনী তোমালোকে যদি এনেই চোৱা কিতাপত বা ক'ৰবাত, তাত তোমালোকে দেখিবা সোণৰ মুকুট এটা পানীত ডুবাই থোৱা দেখায়, ডুবাই দিয়াৰ লগে লগে বস্তু এটাৰ কি হয়, পানীখিনি আপ হৈ যায় নে অলপ, লেভেলটো হেৰি হৈ যায়, সেই পানীখিনিকে যদি আমি অপসাৰিত কৰিব পাৰোঁ, আমি যদি ডিডাক্ট কৰিব পাৰোঁ তাৰপৰা, পানীখিনি আমি পাই যামনে, এমাউণ্টটো বস্তুটোৰ ৱেইটটো সেই এমাউণ্টটোৰ ওপৰত ডিপেণ্ড কৰে, যিমান মানে তোমাৰ তাৰ পৰা আঁতৰাই আনিব পানী বা যিমান পানী বাঢ়ি যাব, বস্তুটোৰ ওজনটো তাৰ ওপৰত নিৰ্ভৰ হৈ থাকে। আমি মানে বস্তুটো কিমান পিয়'ৰ চাবলৈ হ'লে আমি বস্তুটোৰ ডেনচিটি গম পালেই হৈ যায়, বস্তুটো যদি আমি ডেনচিটি গম পাই যাওঁ তেতিয়াহ'লে আমি কি কৰিব পাৰিম, সেই বস্তুটোৰ ওপৰত ভৰ কিমান আছে আমি গম পাই যাম, মানে বস্তুটোৱে কিমান আয়তন আগুৰি আছে, কিমান ভৰ আছে, সেইটো কেনেকৈ গম পাম, যেতিয়া সি বস্তুটো পানীখিনি অপসাৰিত কৰি দিব, তেতিয়া পানীখিনি যেতিয়া লেভেলটোৰ পৰা আপ হৈ যাব, যিমান আপ হৈ গ'ল সেইখিনি কালেক্ট কৰিব পাৰিম নে আমি,
পাইপ নিচিনাকৈ এনেকৈ উলিয়াই পেলাই বেলেগ এটা বিকাৰত কালেক্ট কৰি লৈ সেই পানীখিনিৰ যদি আমি ৱেইটটো চাওঁ তেতিয়াহ'লে বস্তুটোৰ ৱেইটৰ লগত একে হৈ যায়। আৰু তাৰ পৰাই ডেনচিটি উলিয়াই, ৰিলেটিভ ডেনচিটি উলিওৱাৰ পাছত সেই বস্তুটো কিমান পিয়'ৰ আমি গম পাব পাৰোঁ। যেনেকৈ 24 কেৰেট গ'ল্ড বুলি কয় যে, সেইটো কি হয় ন, আমাৰ যিটো 24 কেৰেট গ'ল্ড থাকে, আমাৰ যিটো সোণৰ বস্তু থাকে, তাত 24 কেৰেট পিয়'ৰ গ'ল্ড নাথাকে, চাবাচোন 22 কেৰেট থাকে। খাৰু চাৰুবিলাকততো 18 কেৰেটমান থাকে, তাত পিয়'ৰ গ'ল্ড নিদিয়ে নহয়। 24 কেৰেট পিয়'ৰ গ'ল্ড দি যদি বনায় তেতিয়াহ'লে কি হ'ব, সেই বস্তুটো ভাঙি থাকিব সোনকালে, পিয়'ৰ হৈ থাকিলে বস্তুটো। কোনটো যে এনেকৈ বেকা টেৰা কৰিব পাৰে, বেণ্ড কৰিব পাৰে যে বেলেগ বেলেগ ডিৰেকশ্যনত, সেইকাৰণেহে সোণটো ইউজ কৰে। সোণটো কেলে হাইলি মেলিয়েবল, অতি বেছি তাৰ কি আছে, ঘাত সহনীয়তা গুণ আছে সোণৰ। সেইকাৰণে ডায়মণ্ডৰ নাই, ডায়মণ্ডটো টুকুৰা, ডায়মণ্ড সেইকাৰণে গুটি গুটিকৈ লগায়, চাবাচোন হয়নে, ডায়মণ্ডটো কেনেকৈ লগায়, তোমাৰ য'ত ত'ত লগাইহে দিয়ে ষ্ট্ৰাকচাৰটোত, ডায়মণ্ডেৰে কিবা এটা নবনায় নহয়, ডায়মণ্ডটো লগাই লগাইহে দিয়ে। কিন্তু সোণটো কেনেকুৱা বস্তু, সেই সোণেৰেই শ্বেপ দিয়ে ন, সোণেৰেই আঙুঠি বনায়, সোণেৰেই খাৰু বনাব, সোণেৰে তোমাৰ চেইন বনাব, বেলেগ ধৰণৰ শ্বেপ দিব পাৰি। একদম সোণৰ তাঁৰ এডাল মিহি, তুমি তাঁৰ এডাল অকণমানি বল এটাৰ পৰা তুমি কিলোমিটাৰ দীঘল তাঁৰ বনাব পাৰা। নমনীয়তা আৰু ঘাত সহনীয়তা, ডাকটিলিটি প্লাছ মেলিয়েবিলিটি, দুটা প্ৰপাৰ্টি আছিলে নহয়, সেই প্ৰপাৰ্টিটোৰ কাৰণে আমি সোণটো বেন কৰিব পাৰোঁ। কিন্তু 24 কেৰেট পিয়'ৰ গ'ল্ডটো আমি ইজিলি বেন কৰিব নোৱাৰিব পাৰোঁ, তাত কি মিক্স থাকিব লাগে, কপাৰ চপাৰ মিক্স থাকে, তেতিয়া কি হয় সি বেছিকৈ তেনেকৈ কৰিব পৰা যায়, নহ'লে বস্তুটো ভাঙি যোৱাৰ চান্স থাকে। সেই পিয়ৰিটি কথাটো আমাৰ ক'ৰ পৰা আহে, সেই যে মুকুটটো যে বনাইছিলে যে, সেই তাত ডেনচিটি চাই পেলাই বস্তুটো পিয়ৰ হয়নে নহয় আমি গম পাই যাওঁ। গতিকে যিকোনো বস্তুৰ ডেনচিটি গম পালে আমি বস্তুটো পিয়ৰ হয়নে নহয় গম পাওঁ, আৰু তেতিয়া সেইটো মেজাৰমেণ্ট কৰাৰ অপশ্যন নাছিলে, আৰু তেতিয়া সেই তেনেকৈ ধৰণে মেজাৰমেণ্টৰ অপশ্যনটো উলিয়াই লৈছিলে আৰ্কিমিডিছে, আৰু সেই সোণৰ মুকুটটো চেক কৰিব পাৰিছিলে। এতিয়া সেই আৰ্কিমিডিছ প্ৰিন্সিপলটো কেলৈ কৈছোঁ, যেতিয়া বস্তু এটা আমাৰ ব্ৰেইনটো ডাইৰেক্ট আমাৰ খোলাটো আছে, আৰু এই ব্ৰেইনৰ এগালমান বস্তু আছে, তেনেকৈ নাই, অকল স্নায়ুকোষেৰে ভৰ্তি ব্ৰেইন এটা আছে আৰু আমাৰ খোলাটো আছে, বুজি পাইছানে, লাও খোলা যিটো আমাৰ সেইটো আছে, সেইটো দেখা পোৱা নাই, এইটো স্কাল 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 বুলি কয় যিটো, সেই স্কালটোৱে বোলে অকল আছে, আৰু তাৰ ভিতৰত অকল মানে আমাৰ এইবিলাক আছে, আৰু এনেকৈ কি বুলি ক'ম, আৰু স্নায়ুকোষবিলাক পাক খাই লাগি আছে সোমাই, তেনেকুৱা নহয়, তাত কিছুমান কি আছে, ফ্লুইড আছে, লিকুইড আছে, জুলীয়া বস্তু কিছুমানত ব্ৰেইনটো কি হৈছে, ডুব গৈ আছে, যেনেকৈ পানীৰ ভিতৰত মানে কিবা এটা বস্তু সোমাই থাকে, তেতিয়া তাৰ ওজনটো কি হয়, পানীৰ ভিতৰত যদি সোমাই থাকে মানে সেই বস্তুটো ফ্লুইডৰ ভিতৰত, তাৰ যিটো আমি এক্সপিৰিয়েঞ্চ কৰোঁ, যিটো ওজন তাৰ হয় একচুৱেলি, আৰু আমি যিটো এক্সপিৰিয়েঞ্চ কৰোঁ সেইটো বেলেগ হৈ যায়, সেইখিনি মাইনাছ হৈ যায় পানীৰ ভিতৰত সোমাই থকাৰ কাৰণে, বুজি পালা, সেইটো আৰ্কিমিডিছ প্ৰিন্সিপলৰ পৰা আহিছে, মানে তাৰ ওজনটো কিছু পৰিমাণে আমি কমকৈ অনুভৱ কৰোঁ, তাৰ ৰিজনটো কি, সেই ফ্লুইডৰ ভিতৰত যে সোমাই আছে সেইকাৰণে, ধৰক ক্লিয়াৰ হৈছেনে বস্তুটো, ধৰিব পাৰিছা, ফ্লুইডটোৰ ভিতৰত সোমাই থকাৰ কাৰণে আমি মানে এক্সপিৰিয়েঞ্চ কৰা যিটো ওজন, মানে সেইটো তোমাৰ হেৰি বুলি কয় আচলতে, চাইছোঁ ৰ'বা দেই এক ছেকেণ্ড, দিয়াই নাই বাৰু বস্তুটো, লিখি থোৱা নাই ইয়াতে একো তেনেকুৱা ধৰণৰ কথা, কিন্তু এই বস্তুটো সেইটোৱে হয়, মানে নামটো একজেক্টলি মোৰ ক'বলৈ অকণ দিগদাৰ হৈছে, কি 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 বুলি কওঁ, মানে বস্তুটো মানে ফিলটো সেইটো হয়, মানে যে কমকৈ হ'ব, মানে ফিলটো যিমান তোমাৰ বস্তুটো হয়, এইটো হেৰি পৰা আহিছে, প্লাবিতা বুয়েঞ্চি ফ'ৰ্চ এটা দিয়ে নহয়, মানে বস্তু এটা যিমান তোমাৰ তললৈ ডুবিব সিমানেই বস্তুটোক ওপৰ ফালৰ পৰা মানে তলৰ ফালৰ পৰা আকৌ উল্টাকৈ ফ'ৰ্চ দিয়ে, সেই ডুবাটো কেতিয়া ডুবি যাব, যদি তলৰ পৰা ফ'ৰ্চটো কম হয় আৰু ওপৰৰ পৰা বেছি হয় তেতিয়া সি ডুবি যাব, মানে পাথৰ এটা পানীত ডুবি যায়, কিন্তু প্লাষ্টিকৰ বটল এটাক বেছিকৈ ফ'ৰ্চ দি ওপৰলৈ উঠাই থৈ দিয়ে, আমাৰ ব্ৰেইনটো যেনিবা সিমানো পাতল নহয়, কিন্তু এটা লিমিটত এটা ওজন আছে, মানে যাৰ কাৰণে তোমাৰ ওপৰ পালৰ পৰা ফ'ৰ্চটো দিওঁতে আমাৰ ফ'ৰ্চটো কি হৈ আছে, বেলেঞ্চ হৈ আছে, হ'ল এইখিনিলৈকে ক্লিয়াৰ, এইখিনিলৈকে থাকক আৰু দিয়া, এইটো হেৰি মেজৰ ৰিজন অফ দ্য ব্ৰেইন, মানে কি ব্ৰেইনৰ যিকেইটা প্ৰকাৰ কেইটা মই এবাৰ জাষ্ট কৈ থৈছোঁ, ফ'ৰ ব্ৰেইন, মিড ব্ৰেইন আৰু হিন ব্ৰেইন, লিখি থোৱা এইকেইটা, তাৰ পাছত বুজোৱাটো পিছত বুজাম, তিনিটা অংশত বিভক্ত, মস্তিষ্কৰ অংশসমূহ বুলি লিখা, মস্তিষ্কৰ অংশসমূহ তিনিটা পাৰ্টত, তিনিটা অংশত বিভক্ত, তিনিটা অংশত বিভক্ত, কি কি অংশত বিভক্ত বুলি লিখিবা, ফ'ৰ ব্ৰেইন মানে প্ৰ মস্তিষ্ক, প্ৰ
মস্তিষ্ক, নাম্বার টু মিড ব্রেইন মানে মধ্য মস্তিষ্ক মাজৰ, তাৰপাছত কি হিন ব্রেইন মানে পশ্চাৎ মস্তিষ্ক, পশ্চাৎ মস্তিষ্ক। কিবা সামৰণি দিবা ৰবা, হেৰি নহ'লে থাকক দিয়া, এইখিনিলৈকে থাকক আজি, প্ৰ মস্তিষ্ক নহ'লে ভাগৰ লাগি যাব একেলগে বহুত হৈ গ'লে, হয়নে? এইখিনি বেছি নাই, অলপ আছে। মস্তিষ্কৰ কথাখিনি হ'লে আমাৰ এইখিনি মানুহৰ ক্ষেত্ৰতো হৈয়ে যাব, আৰু উদ্ভিদৰ একদম অলপমান আছে, কিন্তু মই তোমালোকক উদ্ভিদ হৰমনকেইটা শিকাই দিম। কেতিয়াবা কি হয়, ওৱান মাৰ্কৰ কুৱেশ্যন থাকে যে, তাত কেতিয়াবা কুৱেশ্যন আহি যায় এনেকে, তোমাৰ মানে হেৰি টাইপৰ কুৱেশ্যনকেইটা, উদ্ভিদৰ বৃদ্ধিত কোনে সহায় কৰে বা বৃদ্ধি কমাবলৈ কোনে সহায় কৰে, সেই তেনেকুৱা ধৰণৰ কিছুমান কথা আহি যায় কাৰণে মই তোমালোকক হৰমনকেইটা শিকাই দিম। মানুহৰ কেইটাতো শিকাবই লাগে, কিন্তু মানুহৰ একেবাৰে নাই, বন্ধ কৰি লওঁ।